কি রে ভাই, তো ইমান ধুনিয়া জাগাত মোক ফুরবা লইছা? কি গো ঠাইয়ে বাতো তো কোন চিপস খোয়ালি, চকলেট খোয়ালি, কি অনু ভাল দে, এতে মোক মরম করা। মই তো তোক ভালে পাওঁ, তহে বুজি নাপাওঁ কিমান মৰম কৰোঁ তোক। মই সদায় সদায় কলেজৰ পৰা আহোঁতে তোক দিলে চিপ্ছ আনো, চকলেট আনো, আৰু তাৰপিছত তই যাই থৈ মায়ে আৰু দেউতাক ক'বাৰ কিবা কথা লাগে দা। হে কি কৈছো, একো কোনাই শুন না দুটাক, মই তোর কথা কোন দিনা এ ও সিদিনা সিদিনা শুন না কো কোনা এ ও এটা তো বানি গেছা। সিদিনা যে তই যে মার দেউতাক যে কিবা কই আসলি, আর কর পিছতে যে মোক যে মার দেউতা মাতি নিলাক, নিয়ার পিছতে যে মোক ইমান গালি পেললাক, এটা তোর অল্প মনত নাই? মোক গালি খুবার বস্তু তোর সব মনত থাকে, তারপিছত সব পারি যা। ও সিদিনা সিদিনা শুনতে পড়াতে মোক কাবালত কথা পাতিছিলি, মায়ে আমাক তোকে পড়িবা দিছি আৰু তই মনে মনে কথা পাতি আছা, সেইকাৰণেও কৈ দিছো মাৰ আগত। মই কি জানা, মই সিদিনা ফ্ৰেণ্ডৰ লগতে কথা পাতি আছিলো, আৰু ফ্ৰেণ্ডৰ লগত কথা পাতি থাকিলে কৈ দেই নেকি, কৈ দিবা নালাগে নহয়। মই চোন ফ্ৰেণ্ডৰ লগত কথা পাতো, মোকতো গালি পাৰা নাই মা দেউতাই, তোকো গালি দিছি। আৰু ৰচোন ৰ, মই ফ্ৰেণ্ডৰ লগত কথা পাতি ডাঙৰ ডাঙৰকে কথা পাতো, তই কিয় সৰু সৰুকে কথা পাতি আছিলি? সেইদিনা মই চিক্ৰেট কথা পাতি আছিলো, সেইকাৰণে সৰু সৰুকে কথা পাতি আছিলো, তই নিহঁতৰ কথা কিয় মাইক কবা লাগে? কি চিক্ৰেট কথা এ, মানে যে চিক্ৰেট খাই সেই নেকি? আরে সেই চিক্ৰেট নহয় এ। কি তে? আরে বুদ্ধু, চিক্ৰেট কথা মানে কি তই নাজনা? যি কথা সবৰে আগত কবা নোৱাৰি, মাত্ৰ দুটা এটা বিশ্বাসী মানুহৰ আগতে কবা পাৰি, সেইটোকে চিক্ৰেট কথা বুলি কয়। আৰু সব কথা সবৰে আগত বিশ্বাসত কৈ নিদিবি, তেতিয়া সেইটো কথা চিক্ৰেট কথা হৈ নাথাকে। সেইকাৰণে আৰু এই যে কথাবিলাক যে আমি আলোচনা কৰি আছো ইয়াতে, তই এইবিলাক কথা যাই ফেলে আমাৰ মায়েৰ আগত নকবি কিন্তু। মই এলা চিক্ৰেট টিক্ৰেট বুজি নাপাওঁ দে, মই মাৰ আগত সব কথা কৈ দিম, কৈ দিম, কৈ দিম, মাক মই সব কথা কৈ দিম। ঐ